সোমবারে শপথ ল'ব নীতিশ কুমাৰে। আবেলি 3:30 বজাত হ'ব শপথ গ্ৰহণ অনুষ্ঠান। দেওবাৰে অনুষ্ঠিত বিধায়িনী দলৰ বৈঠকত বিধায়িনী দলৰ নেতা হিচাপে নিৰ্বাচিত হয় নীতিশ কুমাৰ। কেন্দ্ৰীয় পৰিদৰ্শক ৰাজনাথ সিঙে মুখ্যমন্ত্ৰী হিচাপে নীতিশ কুমাৰৰ নাম ঘোষণা কৰিছে। বৈঠকত উপস্থিত থাকে বিজেপি, জেডিইউ, হাম আৰু ভিআইপি দলৰ 125 গৰাকী বিধায়ক। বিহাৰ চৰকাৰৰ বিজেপিৰ সুশীল মোদী পূৰ্বৰ দৰে উপ মুখ্যমন্ত্ৰী হিচাপে তেওঁ দায়িত্ব ল'ব। সুশীল মোদীয়ে